কেতিয়া প্রকাশ পাব বিজেপির প্রার্থী তালিকা? প্রার্থী তালিকা সাজু করা হয়ে আছে, তার বাবে এতিয়া সমষ্টিয়ে সমষ্টিয়ে ব্যস্ত রাজ্যিক বিজেপিয়ে সমষ্টি ভিত্তিক দায়িত্ব দিছে আহ্বায়ক আর সহ আহ্বায়কসকলক। দুটা সমষ্টিক বাদ দি বাকি ১২টা সমষ্টিলৈ গৈ সমষ্টির নেতাসকলক সাক্ষাৎ করে আহ্বায়ক আর সহ আহ্বায়কে প্রস্তুত করেছে সম্ভাব্য প্রার্থী তালিকা। গুৱাহাটী লোকসভা সমষ্টির গোৱালপাৰাৰ প্রার্থী তালিকা প্রস্তুতর দলীয় নেতৃত্বরে আলোচনাত ব্যস্ত জ্যেষ্ঠ মন্ত্রী পরিমল শুক্লবৈদ্য। চাক, আমি আমার যিসকল দলত কাম করা মানুষ, আমি সকলের অপিনিয়ন এটা আমি লম। আমি দলের ইয়াতে আমি আমার অপিনিয়ন বিলাক আমি আমি দিম। দলে বিবেচনা করে এবিলাক কথা, তো ইয়ারপরা হেৰি নহয়, দলেই বিবেচনা করে। তিনিচুকীয়া আৰু ডিব্ৰুগড়ত ডিব্ৰুগড় সমষ্টিৰ বাবে সম্ভাব্য প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰাৰ বাবে আলোচনাত মিলিত হয় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস। যিমান দায়িত্ব পাইছোঁ, দলীয় দায়িত্ব হওক বা বিধায়কেই হওক বা স্পীকাৰ হ'লেও, অধ্যক্ষ হ'লেও, মন্ত্ৰী হ'লেও, সকলো দায়িত্ব আমাক জাপি দিয়া দায়িত্ব। কৰিমগঞ্জত সম্ভাব্য প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰাৰ বাবে আলোচনাত মিলিত হ'ল মন্ত্ৰী অজন্তানী। ধুবুৰীত সম্ভাব্য প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিবলৈ আলোচনাত মিলিত হ'ল সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা। দলৰ এই মতামত আমি ৰাজ্যিকলৈ, ৰাজ্যিকে লৈ যাব ৰাষ্ট্ৰ কেন্দ্ৰলৈ কাইলৈ পৰহিলৈ ভিতৰতে। আমাৰ মতামতবিলাক, আমাৰ মনৰ কথাবিলাক, এই যে দেখিছে আপুনি, কোনোবা ধুবুৰী বা মানকাছৰ বা গোৱালপাৰা জিলাৰ একেবাৰে ভিতৰৰ কোনোবা এটা মণ্ডলৰ এগৰাকী বিষয়ববী আজি আমাক মনৰ কথাটো কৈছে, আমি লিখি ৰাখিছোঁ। সেই মনৰ কথাখিনি আমি ৰাজ্যিক নেতৃত্বৰ হাতত তুলি দিম, তাৰপিছত ৰাজ্যিক নেতৃত্ব এইটো কেন্দ্ৰলৈ লৈ যাব। দৰং ওদালগুৰি সমষ্টিৰ সম্ভাব্য প্ৰাৰ্থী তালিকাৰ বাবে লোকসভা সমষ্টিটোত ছাৰ্ভে কৰিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। শিলচৰত আলোচনাত মিলিত হয় মন্ত্ৰী নন্দিতা কাৰ্লোচা। ইপিনে নগাঁও সমষ্টিৰ সম্ভাব্য প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিবলৈ আলোচনাত মিলিত হয় সাংসদ কামাখ্যা প্ৰসাদ দাসা। আমাৰ ৰাজ্যিক ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্দেশক্ৰমে আমি আমাৰ কাৰ্যকৰ্তাসকলৰ মনৰ ভাৱ বুজ ল'বলৈ আহিলোঁ আৰু তেখেতসকলৰ যিটো অপিনিয়ন আছে, অপিনিয়নটো আমি লৈ ৰাজ্যিক সমিতিক জমা দিওঁ। ইপিনে কাজিৰঙা সমষ্টিত সম্ভাব্য প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিবলৈ গৈ মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে, বিজেপিত সকলো কাৰ্যকৰ্তাই দলৰ সিদ্ধান্ত মানে, সিদ্ধান্ত গ্ৰহণ কৰে আৰু সেইকাৰণে আমি ৰাইজৰ আগত ভালদৰে যাব পাৰোঁ আৰু ইলেকশ্যনতো আমি জিকোঁ। এইবাৰো ব্যতিক্ৰম নহ'ব, কাজিৰঙা ছিটত আমি 100% জিকিম, কেইবালাখ ভোটৰ ব্যৱধানত জয়লাভ কৰিম। লক্ষীমপুৰত মন্ত্ৰী সঞ্জয় কিষাণ, শোণিতপুৰত মন্ত্ৰী যোগেন মোহন আৰু ডিফুত মন্ত্ৰী ডাক্টৰ ৰণোজ পেগুৱে দলীয় নেতৃত্বৰে আলোচনাত মিলিত হৈ প্ৰস্তুত কৰে সম্ভাব্য প্ৰাৰ্থী তালিকা। যোৰহাটত আলোচনাত মিলিত হয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা। কেন্দ্ৰীয় নেতৃত্বও চালনি মাৰিবলৈ আছে। আমাৰ তলৰ আমাৰ জিলা পৰ্যায়ৰ কৰ্মীসকলৰ পৰা মতামত যাব, ৰাজ্যিক পৰ্যায়ত এটা হ'ব, আকৌ ৰাষ্ট্ৰীয় পৰ্যায়তো তেনেধৰণে মতামতৰ ভিত্তিতহে, আৰু আমাৰ সংঘ পৰিবাৰ আছে, সেইসকলেও মতামতটো আমাৰ দলে গ্ৰহণ কৰে। ইপিনে এই 12 সমষ্টিৰ বাবে আহ্বায়ক আৰু সহ আহ্বায়কসকলে প্ৰস্তুত কৰা সম্ভাব্য প্ৰাৰ্থী তালিকা লৈ বুধবাৰে দিল্লীলৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। প্ৰাপ্ত খবৰ মতে বৃহস্পতিবাৰে বিজেপিয়ে ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব। এই তালিকাত অসমৰো 5টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হোৱাৰ সম্ভাৱনা আছে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।